এই শাওণ মাহটো যিটো স্পেচিয়েল শাওন মাহ এই শাওন মাহত আমি প্ৰত্যেক ব্যক্তি শিৱলিংগত গাখীৰ পানীৰ হালাটো বহুত বেছি ইম্পৰ্টেণ্ট বেলপাত দিলে আমাৰ কাৰণে খুব বেছি ভাল বেলপাত তিনিপুহীয়া কিয় তাতেই ব্ৰহ্মা বিষ্ণু মহেশ্বৰ লুকাই আছে শিৱৰ ত্ৰিশুল আৰু বেলপাত আমি তাতে আমি যদি চাওঁ তাতেই মা লক্ষ্মী সৰস্বতী মা কালীৰ অৱস্থান বুলি কওঁ যিটো ৰজগুণ সমগুণ তমগুণ সেইকেইটা অধিকাৰী বুলি কওঁ পাষ্ট প্ৰেজেণ্ট ফিউচাৰ তাৰ কথা কওঁ মাইণ্ড বডি এণ্ড চুল সকলোবিলাকৰ সামঞ্জস্যতে এই তিনিপহীয়া বেলপাত গতিকে সেই বেলপাত আপুনি শিৱ মন্দিৰত দিব পাৰে যদি আয়ুৰ্বেদিক শাস্ত্ৰ মতে আপুনি চাই শিৱলিংগত যদি কুমলীয়া বেলপাত দি পেলাই আপুনি যদি ডেইলি খাব পাৰে আপোনাৰ ভিতৰত যিমান ইণ্টাৰনেল প্ৰব্লেম আছে সেইবিলাক বহুত বেছি নাইকিয়া হয় যাৰ সন্তানহীনতাৰ সমস্যাত আছে তেওঁলোকে শিৱলিংগত দুপাত দুপাত যদি বেলপাত কুমলীয়া বেলপাত দি পেলাই খায় তেতিয়াহ'লেও ভাল লগতে শিৱলিংগত যদি বেল ফলটো আপুনি শিৱলিংগত দি সেই বেল ফল ঘৰত আনি পেলাই খায় তেতিয়াও আপোনাৰ সন্তানহীনতাৰ যি প্ৰব্লেম থাকে সেইবিলাক দূৰ হয় বুলি কোৱা হয় শিৱলিংগত আৰু এটা বস্তু দিয়া হয় সেইটো হ'ল ধতুৰা ফুল ধতুৰা ফুলৰ গুটি আৰু ধুতুৰাও শিৱৰ খুব প্ৰিয় দিব পাৰে লগতে আপুনি শিৱলিংগত ৰুদ্ৰাক্ষৰ মালা দম্বৰু বাঘৰ বৰণৰ কাপোৰ ৰঙা কাপোৰ বাঘৰ ভাঙৰ চিলিম সেইবিলাকো শিৱ মন্দিৰত গৈ শিৱলিংগত দিব পাৰে শিৱলিংগত শৰাই দিয়াৰ লগতে সকলোখিনি কৰাৰ পিছত শিৱৰ ওচৰত থাকে নন্দী মহারাজ নন্দী মহাৰাজৰ সু কান আপুনি শিৱ শিব আহ সোমবার কেটা যেটা শিব মন্দিৰ যায় সেই নন্দী মহারাজের সু কানত ওম নমো ভগৱতে বা এই মন্ত্র যদি মাতি তেতিয়াও শিব প্ৰসন্ন হয় বুলি শাস্ত্ৰত বৰ্ণিত আছে এই শাওন যিটো স্পেশাল শাওন মাহ এই শাওণ মাহত আমি প্ৰত্যেক ব্যক্তি শিৱলিংগত গাখীৰ পানীৰ হালাটো বহুত বেছি ইম্পৰ্টেণ্ট বেলপাত দিলে আমাৰ কাৰণে খুব বেছি ভাল বেলপাত তিনপুহিয়া কিয় তাতেই ব্ৰহ্মা বিষ্ণু মহেশ্বৰ লুকাই আছে শিৱৰ ত্ৰিশুল আৰু বেলপাত তাতে আমি যদি চাওঁ তাতেই মা লক্ষ্মী সৰস্বতী মা কালীৰ অৱস্থান বুলি কওঁ যিটো ৰজগুণ সমগুণ তমগুণ সেইকেইটা অধিকাৰী বুলি কওঁ পাষ্ট প্ৰেজেণ্ট ফিউচাৰ তাৰ কথা কওঁ মাইন বডি এণ্ড চুল সকলোবিলাকৰ সামঞ্জয্যটোৱে এই তিনিপহীয়া বেলপাত গতিকে সেই বেলপাত আপুনি শিৱ মন্দিৰত দিব পাৰে যদি আয়ুৰ্বেদিক শাস্ত্ৰ মতে আপুনি চাই শিৱলিংগত যদি কুমলীয়া বেলপাত দি পেলাই আপুনি যদি ডেইলি খাব পাৰে আপোনাৰ ভিতৰত যিবিলাক ইণ্টাৰনেল প্ৰব্লেম আছে সেইবিলাক বহুত বেছি নাইকিয়া হয় যাৰ সন্তানহীনতাৰ সমস্যাত আছে তেওঁলোকে শিৱলিংগত দুপাত দুপাত যদি বেলপাত কোমলীয়া বেলপাত দি পেলাই খায় তেতিয়াহ'লেও ভাল লগতে শিৱলিংগত যদি বেল ফলটো আপুনি শিৱলিংগত দি সেই বেল ফল ঘৰত আনি পেলাই খায় তেতিয়াও আপোনাৰ সন্তানহীনতাৰ যি প্ৰব্লেম থাকে সেইবিলাক দূৰ হয় বুলি কোৱা হয় শিৱলিংগত আৰু এটা বস্তু দিয়া হয় সেইটো হ'ল ধতুৰা ফুল ধতুৰা ফুলৰ গুটি আৰু ধতুৰা শিৱৰ খুব প্ৰিয় দিব পাৰে লগতে আপুনি শিৱলিংগত ৰুদ্ৰাক্ষৰ মালা দম্বৰু বাঘৰ বৰণৰ কাপোৰ ৰঙা কাপোৰ বাঘৰ ভাঙৰ শ্লিম সেইবিলাকো শিৱ মন্দিৰত গৈ শিৱলিংগত দিব পাৰে শিৱলিংগত শৰাই দিয়াৰ লগতে সকলোখিনি কৰাৰ পিছত শিৱৰ ওচৰত থাকে নন্দী মহাৰাজ নন্দী মহাৰাজৰ সোঁ কাণখনত আপুনি শিৱ আহ সোমবাৰকেইটা যেতিয়া শিৱ মন্দিৰ যায় সেই নন্দী মহাৰাজৰ সু কাণত ওম নমু ভগৱত বা আশুদেৱাই এই মন্ত্ৰ যদি মাতি আহিব পাৰে তেতিয়াও শিৱ প্ৰসন্ন হয় বুলি শাস্ত্ৰত বৰ্ণিত আছে